তো হে দোস্তো ওয়েলকাম ব্যাক টু মাই সেকেন্ড চ্যানেল ডিম্পুস ব্লগ আর বহুত দিনের মুরত মহন্ত মই রেডি মহন্তর এইটু বেগ না এইটু মোর এইটু মহন্তর হেলমেটর আগত ক্যামেরা লগাইলো গোপ্রো তু এই সিস্টেম তো করিছো সব তো এনে কইছো রেডি করি রেডি টু গো আপারা সাম বাই বাই আর এই ব্যাগ তো জোয়া কালি গুয়াহাটিত কিনিছো কেনে লাগিছে এই ব্যাগটোর এটা ফিচারস আছে গরমর দিনত মানে পিন্ধিলে এইটু গরম না লাগে পিঠিত ললে কারণ পিঠিত লাগি না থাকে হাওয়া তো এই ফেলারে হুমাই ফেলে ফেলে ওলাই যায় তো বলক যাত্রা আমি আরম্ভ করু ভিডিওটো আরম্ভ করু তো এই ভিডিওটো অলপ দীঘলীয়া হব দিয়ক মোর বাকি বড় ভিডিওর দরে পতাপত হে গই না যায় কারণ যাত্রাটোই দীঘলীয়া আজি হয়তো জোরহাট না হয়তো শিবসাগর যাম মহন্ত ভাই কেনে মজা মজা বন্ধু মোর দিনটো ভাই রাইড চলে আছে মানে দূর কৰি রাইড কৰি আছো আমি আৰু আজি সকলোকে লক কৰি কৰি যাম রাস্তায় রাস্তায় ইষ্টো এই যাত্রাটোত মানে বহুত কিবা কিবি থাকিব আপোনালোকে চাই ফালে সন্তুষ্টি লাভ করার লগতে এই আর মানে ফেই দে আর বলক হে বলক আৰু আহি আহি তেতেলিয়া পালো আৰু তেতেলিয়াত বাইদেউসকলে ৰখি আছে ৰিয়ান বাবু কি নাম বাবু তোমাৰ ৰিয়ান বৰুৱা আৰু বিহু বুলি এখন বাইদেউ বোলে নিজ হাতে বোৱা গামোচা দি দিলে মহন্তক মই কৰিছে দেচোন হাই থেংক ইউ থেংক ইউ কি খবৰ আজি মানে ইনষ্টাগ্ৰামত পুৰা ষ্টৰি দি ষ্টৰি দি আহি আছোঁ কি পাইছোঁ কি কৈছে সেইবাবে কাবাক কাবাক লগ পাই আছোঁ আৰু মোৰ ভিডিঅ' চোৱা ইনষ্টাগ্ৰামৰ ষ্টৰি চোৱা লগ পাই থাকিম এনেকৈ ভাই কেইটা বাজিলে ইতিহাস বাজিল 8:30 তো আমি চাহ খাব ৰখিছোঁ ইয়াত খেত্ৰীত আৰু এয়া চাহ বনাই আছে আমাৰ কাৰণে আমি প্ৰথম কাষ্টমাৰ নেকি আৰু মোৰ বাইকখনেও বহুত দিনৰ মূৰত এটা দীঘলীয়া জাৰ্ণি কৰিব পাইছে FZ250 ভাল গাড়ীখন বিদ্যা ভাল দে এখন মই চেঞ্জ নকৰোঁ ইমান সহজে 30,000 হ'ল 1,00,000 চলাম আমি আহি পালো ৰহা 9:30 বাজিল আৰু ৰহাত ৰখি আছে সকলোৱে জলপান টাইপৰ কিবা মোৰ নাম পুনীত পণ্ডিত ঠিক আছে অৰিজিনেলি মোৰ ঘৰ বিহাৰ বিহাৰ কচম এই বিশ্বকৰ্মা লগ কৰা বিশ্বকৰ্মাৰ শপত খালে হৈ দে হৈ বিহাৰতে ঘৰ হৈ 100% হৈ বিহাৰত ঘৰ আৰু তেখেতৰ লগত বিহাৰত যাম মই বম হাৱেৰ পৰা এই ঠেকমেকো ৰাস্তাটোৰে গৈ আছো এই বিনীত ভাইটাতে কিবা এটা খাই যাওঁ ৰাতিপুৱাৰ গাড়ীখন কিবা কাজি সোমাইছে বাইকখন আজি আহিলো বিবেকাতৰ ঘৰত আমাৰ ঘৰ ঠিক আছে ডিম্পুৰা আহিছে ফাৰ্ষ্ট টাইমৰ কাৰণে আৰু এতিয়া ডিম্পুৰা কিবা খুৱাম ৰাতিপুৱা বিহুটো ইয়াতে খাই যাওঁ আৰু বৰ্তমান বাজিল কেইটা বাজিল বৰ্তমান 9:45 তো এই 3-4 পাই যাম আৰু ফ্লাই বহুত ভাল লাগিছে সকলোৱে লগ কৰি আছে ৰাস্তাত ৰখাই ৰখাই কিন্তু এটা প্ৰব্লেমো হৈছে যে আমি কাৰ আনিলে প্ৰব্লেম নাছিল কিন্তু বাইক আনিছোঁ না আৰু আমাৰ বেগৰ বেগ পূৰা ভৰ্তি হৈ আছে কাপোৰেৰে জাগা নাই তো গামোচা যি দিছে গামোচা নিয়াৰ কাৰণে প্ৰব্লেম হৈ আছে তো গামোচা কি কৰিছোঁ যোনে দিছে তেখেতক ভালকৈ বুজাই পিনে ঘূৰাই দিছোঁ যে পিছত ল'ম ৰাখি থ'লে হ'ল বা এনেকুৱা আৰু কাৰণ আমাৰ নিবৰ কাৰণে একদম উপায় নাই আৰু গুঞ্জন দাই চাহ লৈ আহিছে ঘৰত তো নগৰ গুঞ্জন দাই কি কৰিছে পথাৰত যি মানুহে চাহ তাহ লৈ যায় চাহ জলপান টেকলি পিঠা তেনেকৈ হাৱেত চাহ লৈ আহিছে কাৰণ এখেতসকলৰ তাতে যোৱাটো অলপ প্ৰব্লেম নাছিব সকলোকে যাব লাগিব অলপমান দূৰ আছে তো চাহ পিঠা হে চাহ দে আৰু কণমানি কণমানিক পোৱালিকেইটাই আমাক দুটা দিলে ষ্ট্ৰিং ঠাণ্ডা হে মাক দেউতাকে পইচা দিছিল না কি কইবা পইচা লৈ আহিলে না কি বাই ইমান আৰু এতিয়া অলপমান মহন্তই চলাব দিয়ক মই তাৰপৰা কলিয়াবৰ মই ঘৰৰ পৰা কলিয়াবৰলৈকে চলালোঁ মানে গুৱাহাটীৰ পৰা অলপ পিছত বহু আৰু মোৰ বিখ্যাত দাণ্ডা দেলেৰে আৰু নেক্সট আমি পাম কাজিৰঙা কাজিৰঙা কাজিৰঙাত অলপমান গড় জুম কৰিব চেষ্টা কৰিম যদি দেখোঁ কষ্টৰ ভিতৰত নাযাওঁ বাৰু আজি আপোনালোক জুম কৰি দেখাই আছোঁ কি দেখা পাওঁ তো এতিয়া বাজিল 12:00 কাজিৰঙা টাইমটো ঠিকে আছে 12:00 পুৰা ঠিকে আছে মজা টাইম ঠিকে আছে
belek na jano ei danda dale mur kintu beya kamot dise de je tiar pora kinisu 3000 taka pura faida tar mane 3000 taka loisile selfie stick dal ei prithibi hokolot koi digol selfie stick eya e Kaziranga aro Kaziranga fura itu best homoy hoy karon borokhun dise dunia full fulise thuli bali nuwa hoy goise iman besi borokhuno dia nai je bahut besi khabun hoy jua to jontrun tu dekha pai besi bari kha aile jontrun tu kom ke dekha pai etia best homoy ki moja lagise poribesh tu chao আৰু কাজিৰঙাত স্পিড মিটাৰ লগাইছে মানে আগত এখন এই বোৰ্ডখন দেখিছে নে এই বোৰ্ডখনত গম পায় আপুনি কিমান স্পিডত গাড়ী চলাই আছে হেই হিচাপে সাকে ফাইন চাইনো কাটে নেকি আৰু এতিয়া আমি গৰ জুম কৰিম নাকি এ তু এ তু তু এ তু তু এ তু তু তো হহু তু আছে বৰু কিন্তু গতু গৰ না হিল এতু গ গৰ না হিল বা ও গৰে হৈ আছে আছে লাই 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 গৰ গৰ দাউৰি হ'ব আৰু হেই থাৰখনে মোক দেখিছে সাকে কাজিৰঙাত গদ দেখিম বুলি ভাবিল ভাবি ভাবিছিল মোকে দেখিলে তো এখেতে কাজিৰঙাত গদ দেখিম বুলি ভাবিছিল মোকে দেখিলে কোন ঘৰ আপোনাৰ মই জোৰাত আমিও জোৰাতে গৈ আছো এতিয়া বিদ্যা আজিকালি মোৰ এইটো ফিলিংছ নহয়ে যে মই বাহিৰত ক'ৰবাত ফুৰিব আহোঁ স্পেচিয়েলি অসমত এনেকুৱা লাগে নিজৰ গাঁওখনতে ফুৰি আছোঁ কাৰণ চব চিনাকি মানুহ এনেকুৱা এনেকুৱা আৰু আগতো কোনোবা কোনোবা ৰখি আছে নেকি ওই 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 হে বিহু বুলি কাজিৰঙা ফুৰিব আহিছে আৰু বহুত টুৰিষ্ট বাই বাই দে বাই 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 কাজিৰঙাখন পাৰ কৰাই টানে মস্ত দীঘলাই বাপৰে আৰু আছেই প্ৰায় এক ঘণ্টা পঞ্চল্লিছ এক ঘণ্টা ডেৰ ঘণ্টা লাগি যায় আৰু হাই আজি মানে কিবা ফ্ৰেছ ফ্ৰেছ লাগি আছে বৰষুণ হৈ গৈছে তো ধূলিৰ এটা কণাও নাই ৰাস্তাত হওক বতাহত হওক সেইবাবে ফ্ৰেছনেছটো আছে মজা লাগিছে আজি মানে বাইক চলাই স্পেচিয়েলি আহি পালো বোকাঘাট কিন্তু বোকাঘাটৰ পেৰা নাখাওঁ বোকাঘাটৰ আগতে লগ পাইছো মই গৈছিলো আপোনালোকে লৈ আহিছো এতিয়া নিৰামিষ ভাত দিলি হল বেলেগ নালাগে একো তিৰি মানুহৰ বিহু নেকি বেই সুধুৱাওক বাইদেউ এইটো তিৰোতা মানুহৰ বিহু নেকি আপোনালোকৰ তিৰোতা মানুহৰ বিহু নেকি এইটো কি বুলি কয় মিচিং গোলীয়া মিচিং গোলীয়া মিচিং এতিয়া গাড়ী বাইকত তেল কেনেকৈ ভৰাব লাগে মোৰ টেকনিকটো আপোনালোকক কৈ আছোঁ কিছুমানে 110 টকা 210 টকাৰ ভৰায় তেল মাৰে বুলি কিন্তু মোৰ টেকনিকটো অলপ বেলেগ মই এনেকৈ খুলিব লাগে টেংকিটো আৰু ক'ব লাগে দি থাকক মই ক'ম তাৰপিছত মিটাৰত চাই থাকক আপুনি যিমান টকাৰ আপোনাক তেল লাগে 200 টকাৰ লাগে 300 টকাৰ লাগে ৰখক বুলি কৈ দিয়ক এনেকৈ 1 টকাৰো মাৰিব নোৱাৰে কিন্তু যদি 210 টকাৰ 510 টকাৰ ভৰায় কি ঠিক থাকে 510তে ছেট কৰি থৈ দিয়া আছে মিটাৰটো যে অলপ কমকৈ আহক কাৰণ আজিকালিতো চবে সেনেকৈ ভৰাই জানেই তো এনেকুৱাকৈ একো সেই নাম্বাৰ মাৰিব দিব নালাগে এই মাৰি থাক জিৰোৰ পৰা মাৰি থাক তো আপোনাৰ 100 টকা আছে 100 ৰখি দিয়ক ৰখি দিয়ক ৰখ সেনেকৈ ক'লি হ'ল অলপমান বেছি যাব পাৰে কিন্তু একদম এইটো অথেণ্টিক হয় আমি আহি পালোঁ পানী দিহিঙা নাচনী আহি পালে মানে গাড়ীত বিহু দল এইটো এটা যিহেতু বিহুৰ বতৰ ৰাস্তাতে এক পাকে বিহু Thank you.
তো হোয়াতে জার্নি আজি মোর রাস্তা তেনেকে বিহু রাস্তার মাজত বিহু দল কি হব তো আলফুল হুসরি দলক বহুত বহুত ধন্যবাদ রাস্তাতে ইমান ধুনিয়াকে বিহু কৰি দেখুৱা কাৰণে ও মাই গড আগফালে মানুহ ও চাওক না আৰু এনেকুৱা পৰিস্থিতিত এটা বহুত ডাঙৰ প্ৰবলেম মোৰ বৰ বাইকখনৰ ষ্টাৰ্ট নুঠা হ'ল চেল্ফটো কাম নকৰা হ'ল লাইটটো জ্বলাই থৈ দিছিল তো এনেকুৱাকৈ মানুহ তাক ঠেলিব দিছোঁ আৰু মই দুই নম্বৰ গিয়াৰত লাগিল আৰু হৈছে ষ্টাৰ্ট কিন্তু মই ষ্টাৰ্টটো বন্ধ কৰিব নোৱাৰোঁ বন্ধ কৰিলে আৰু হেৰি হৈ যাব মানে বাইকত বহি আছো মোৰ ঘড়ীটোৱে কৈছো অলপমান উঠ এতিয়া আগত চাহ বাগিচা পাম তাৰে পিছত যোৰহাট বা তো আজি মই মানে এইবিলাকৰ কাৰণে সাজু হৈ আহিছোঁ খুব ভাল লাগে কেতিয়াবা এনেকুৱাকৈ মানুহখিনি লগ পালে যিখিনি মানুহে আমাক মৰম কৰে মোক মানে তো ৰাস্তাই ৰাস্তাই সকলোকে লগ পাই গৈ আছোঁ এতিয়া আগত পাম চাহ বাগিচা পাইয়ে আছোঁ এই চব চাহ বাগিচাই ও মাই গড সকলো মানুহ ও মাই গড হু মাই ভাই এইটো লছো হু এ মাই ভাই দিছ ইজ আৰু এয়া পালোঁ চুকাফা ক্ষেত্ৰ যোৰহাট আৰু আমাৰ লগত আহি আছে এয়া কি কৰা কি কৰা ৰখিব লগা অৱস্থা হ'ল কাৰণ মহন্ত চাওক যেনেকৈ নহওক এটা পলিথিনৰ ব্যৱস্থা কৰিব লাগিব পঠাইছোঁ মানুহ আপাৰেশ্যন বাকীৰ মৰম তাৰমানে এগিলাছো আৰু এয়া চাওক এটাৰ নাম জোনাক এটাৰ নাম পোহৰ যোৰহাট টাউনৰ পিনে কোনফালে নাযায়
Oh, Zora town, town, town jabo lagi. Zoratot bosta borokun amar bhagyo bhal ami je na palo rasta pura bom bom hil mari ase glassar thangi jabo jane lagise thong thome ase bhai thong thome ase ki khile di sangta khulisam ki khomo kali khomo aro ya malaysia er manu zoratot lok palu e dimpo moja lagilo lok pai olai dekhi ta ko iman dino baji lok paiso tak bahut bhal lagise bahut bhal lagil kintu alok man bar ulta palta holo pura pura punor karone bahut bhal lagil are etia ami tribeni bar gorot goi asu ki to tribeni ba khai behor bari al poster parai sini pao tar bisat youtube aji finally lok pam moja lagibo aro iman dine malaysia dekhi thoka manu bor aji zoratot lok palu hoy pai man momo dimbudu ekbai duniya khinmin lo hatu aro Aro tribeni ba tor khotto ala malaysia lagi mane khotto style khotto sapna ki style banai sei phirai uthi jabo pari uporot yat balcony niki itu na hoy balcony ya number aro aro uporot jabo pari e bilak malaysia thake aro ki man dinar plan ami no ke dekhe 7 tarikhe jamago me acha acha ek ma ek ma chuti yaksalap e bilak magor bi ude die ayo bohag bi gudu die ke bure This is Zorat Town, chok. Zorat Town, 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 town. Ini Zorat Town. Aro ami asu Manor Hotelor, pas nomor floorot. Yar pora moda lagi sekintu. Jambu padi, this is not safe. Toh diok, sepon bihut ba sip sekorot apunan lokok lok pam. Huh, diok, woi util.